মই আজি উপস্থিত আছোঁ ধেমাজি জিলাৰ গাইনৈ পাৰত গাইনৈপৰীয়া ৰাইজৰ পথাৰৰ এই মাছ অংশত আৰু গাইনৈপৰীয়া ৰাইজে আজি এঘৰৰ মানুহৰ ঘৰত ন ভুই ৰৈছে জাক জাক ৰোৱনি মুঠি মুঠি কঠীয়া এয়া কেনেধৰণে ভুই ৰোৱা দৃশ্য ন ভুই ৰোৱা দৃশ্য মই মোৰ ভিতৰত শিৰোমণিক দেখুৱাবলৈ অনুৰোধ জনাম ক্ৰমান্বয়ে আমি যদি চাওঁ এয়া প্ৰায় ইয়াতে পঞ্চাছৰো অধিক ৰোৱনী ন ভুঁ ৰোৱা এই স্থানত আছে আৰু আজি প্ৰায় বাইছ বিঘা মাটিত এনেধৰণে ন ভুঁই ৰোৱা দৃশ্য আমি গ্ৰহণ কৰিছোঁ চিৰিপানী গাঁৱৰ এগৰাকী সচেতন যুৱক হেমৰম দেউৰীৰ গৃহত এনেধৰণৰ পথাৰত যাক জাক ৰোৱনীয়ে তেখেতলোকক ন ভুই ৰোৱাৰ এই বিৰল দৃশ্য আমি কেমেৰাত আৱদ্ধ কৰিছোঁ আজি মুহূৰ্তত বিৰল দৃশ্য বুলি ক'ব লাগিব এনেধৰণৰ যাক যাক ৰোৱনী আচলতে পথাৰত দেখিবলৈ পোৱা নাযায় যি সময়ত যান্ত্ৰিকতাৰ যুগত বা এনেধৰণৰ আধুনিকতাৰ প্ৰভাৱত বহু লোকে বা বহু এতিয়া বিশেষভাৱে যুৱক যুৱতীসকলৰ মাজত খেতিৰ প্ৰতি ধাউতি কমি গৈছে বা অনীহাৰ সৃষ্টি হৈছে সেই সময়ত যান্ত্ৰিকতাৰ ধামখুমীয়াটো এয়া দেখা গৈছে কৰোণা পৰিস্থিতিৰ মাজতো পথাৰত ব্যস্ত হৈ পৰিছে যাক যাক ৰোৱনী আৰু তেখেতলোকৰ মাজত এটা দেখা গৈছে যিহেতু ন ভুই ৰোৱা দৃশ্য আৰু এটা আনন্দমুখৰ হৈ পৰিছে এনেধৰণে যেতিয়া জাকে জাকে ৰোৱনী থাকে এই মুহূৰ্তত এই দৃশ্য এটা বিৰল পৰিৱেশ হৈ পৰিছে এই ক্ষেত্ৰত আমি যিহেতু এই খেতিপথাৰৰ যিগৰাকী লোক যিগৰাকী লোকৰ ঘৰত ৰোপণ কৰিছে সেইগৰাকী আমি সৈতে কথা পাতি প্ৰথমে বিচাৰিম এই দৃশ্য প্ৰথমে ক'ম বিৰল দৃশ্য এক হয় কৰোণাৰ পৰিস্থিতিৰ মাজতো আপোনালোকৰ যি ন ভূঁই ৰোৱা দৃশ্য ধেমাজিত গাই নৈ পাৰত কিমান বিঘা মাতি আপুনি আজি ৰোপণ কৰাৰ এই লোকসকলক আজি আমন্ত্ৰণ কৰিছে কি ক'ম আজি ইয়াতে কি হ'ল আমি প্ৰায় বাইছ বিঘাৰ ওপৰত মা ক'ব এইটো বিভিন্ন জাতি জনগোষ্ঠীৰ আমি চিৰিপানী অঞ্চলত মানে বসবাস কৰোঁ প্ৰত্যেকটো জাতিৰে আমাৰ ইয়াত মানে এই যিটো ভৰি ৰোৱা যি এই কাৰ্যসূচী এই কাৰ্যসূচীত সকলো জাতি জনগোষ্ঠীৰ মানুহে আহি মানে মানে ইয়াত উপস্থিত হৈছে সকলোৱে সহযোগ কৰিবৰ কাৰণে আহিছে সেইকাৰণে ভাল লাগিছে আৰু আমি খেতিৰ ওপৰত নিৰ্ভৰ কৰি মানে আমি সদায় মানে চলোঁ গতিকে আজি সকলো ৰাইজে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে ওলাই আহিছে এই খেতিটো যাতে আমি এটা বৃত্তি হিচাপে মানে এইটো মানে ল'ব বিচাৰিছোঁ আৰু যিসমূহ দেখা গৈছে খেতিৰ প্ৰতি অনীহা সৃষ্টি হৈছে ধাউতি কমি গৈছে বিভিন্ন ক্ষেত্ৰতে হওক আধুনিকতাৰ প্ৰভাৱতে হওক বা ইয়াৰ অধিক মূল্য উচিত মূল্য নোপোৱাৰ বাবে হওক এই সময়ত কিন্তু আপুনি জাক জাক পুৰণি আপোনাৰ ঘৰত আহি আজি ন বৈ ৰোৱা দৃশ্য এয়া যথেষ্ট কিন্তু প্ৰত্যাহ্বান হয় বিশেষকৈ সকলোৱে জানিছে যে খেতিয়ক ৰাইজে খেতি খেতিৰ প্ৰতি অনীহা হোৱাৰ এটাই মানে কাৰণ হৈছে খেতি কৰাৰ পাছত যেতিয়া মানে বিকাৰ সময় হয় বিকা সময় হোৱাত চৰকাৰে মানে উচিত মূল্য যিটো মানে খেতিয়কে পাব লাগে সেই মূল্যৰ পৰা মানে বঞ্চিত হৈ আহিছে আমি সেইকাৰণে আজি এই পথাৰৰ পৰা মানে অসম তথা ভাৰত চৰকাৰক আমি দাবী উত্থাপন কৰিছোঁ যে খেতিয়ক ৰাইজৰ যিটো মানে ধান ধানটো বিকা সময়ত যিটো উচিত মূল্য পাব লাগে সেই উচিত মূল্য পোৱাৰ ব্যৱস্থা কৰিবৰ কাৰণে এই পথাৰৰ পৰা মানে আমি আহ্বান জনাইছোঁ আমি যিহেতু ইয়াত যাক যাক ৰোৱনী আছে এইসকলৰ মাজত বিদ্যাসকলৰ মাজত আমি যাম তেখেতলোকৰ ইয়াত ৰোৱনী আপোনাৰ ওচৰত আহিছো আপোনালোকৰ আগতে খেতি কৰা আজি খেতি কৰা বেলেগ প্ৰথমতে এটা ফূৰ্তি যিহেতু সকলোৱে আছে কি ক'ব কি যাম হে গামা যাবানেও বাবানে টোলোঙা নাও বাবানে এনে জবন গ'লে ঘূৰাই পাবা তাৰপৰা চোতালত দুবৰি কোনকালে সোন গুচিব সোনকালে সোনকুচিবেমালি কোনকালে সোনকুচিব এগৰাকী বৃদ্ধাৰ মুখত দেখা গৈছে মই যিহেতু এক প্ৰকাৰ ক'ব লাগিব গাইনো এই পৰিয়াল বিভিন্ন জাতি জনগোষ্ঠী লোকে ইয়াত একেলগে লালুং কছাৰী দেউৰী আহোম সকলো আছে ইয়াত দেউৰী এই বৃদ্ধাসকলক আমি দেখাবলৈ চেষ্টা কৰিছোঁ হয় মুঠি আপোনালোকে লৈছে কঠীয়া মুঠি এই আপোনালোকে এই সময়ত দেউৰী কিবা এটা মনলৈ আহিছেনে দেউৰী এটা গীত যিহেতু পথাৰতো দেউৰী গীত গায় আনন্দত বেজাৰত দুখত আনন্দ গীত গাব নে বেজাৰত গাব এতিয়া কি গাব কেতিময় কোহং কাকে কাইন কেৰে বো পাই পু অহিলো লোক গঢ়ি এয়া বৰ সুন্দৰ এটা গীত যিহেতু অসমীয়াত ভাঙনি কৰি দিছে একো আৰু ক'ব লাগিব দেউৰীৰ যি লোক সংগীত লোক সংস্কৃতি এই মুহূৰ্তত আমি বিভিন্ন প্ৰকাৰ লোকসকলে দেখিছোঁ এয়া দেখা গৈছে আমি মহিলাৰ আপোনাক ইয়াত দেখিছো অ ন ভুৰি ৰুই আছে আপোনালোকে অনুভৱ ভাল লাগিছে এতিয়া আমি সোতৰ আশীজনী মানে কি ক'ব এই মুহূৰ্তত ফূৰ্তি লাগে হাতত আপুনি কঠীয়া দেখিছো এই ধৰণৰ আজিকালি ছোৱালীয়ে নজনা হৈ পৰিছে এক প্ৰকাৰ ৰুবলৈ আপুনি কি ক'ব এই মুহূৰ্তত কি ক'ব যে এই সংস্কৃতিটো আচলতে এৰিব নালাগে আপুনিও ধৰি আছে তাৰ বিষয়ত আমি ক'ম যে আজিকালি উঠি অহা ছোৱালীবিলাকে যিহেতু পথাৰলৈ যাবলৈ নিবিচাৰা হৈছে ফেচবুক হোৱাটছআপ তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ মানে তেওঁলোকে ব্যস্ত হৈ পিনে খেতি পথাৰলৈ আহিব নিবিচাৰে কিন্তু আমি ভাবোঁ যি যেনেকৈ আমি আজি আহিছোঁ ঠিক তেনেকৈ উঠি অহা স্বামেও আহক আমাৰ দৰে ভূঁই ৰোক আপুনি কিবা এটা এটা ডাইলগো কব পাৰে হয়তো কবিতা গাব পাৰে হয়তো আপুনি গানো গাব পাৰে কিবা কব নেকি কৰিব নেকি আপুনি তেনেধৰণৰ মই নকৰিম মই ৰুই ভাল পাওঁ নিশ্চয় যিহেতু আমি ক'ব লাগিব এই মুহূৰ্তত যে গাই নদী পাৰ হেমৰাম দেউৰীৰ তেখেতৰ যি মাটিত এনেধৰণে সকলোৱে ন ভুই ৰুবলৈ অহা আনন্দ আত্মহৰা হোৱা এই দৃশ্যই কিন্তু বিৰল এটা মুহূৰ্ত সাক্ষী হৈ ৰৈছে জাক জাক ৰোৱনিৰ মাজত এটা আনন্দৰ আত্মহৰা হোৱা দৃশ্য ন ভুঁ ৰোৱাৰ দৃশ্য গ্ৰহণ হয়